মনতে ভাবিছিল বেংক লুটি হব কোটিপতি। সেয়ে খিৰিকীৰ গ্ৰিল ভাঙি প্ৰৱেশ কৰিছিল বেংকটোত। পিছে হেন্তুৰ দৰে আহি ফেঁচাটোৰ দৰে উভতি গ'ল চোৰৰ দলটো। কাৰণ লকাৰটো ভাঙিবলৈ লওঁতেই দেওবাৰে বেংক বন্ধ, গতিকে সুযোগ বুজি নিশা বেংক লুটাৰ পৰিকল্পনা কৰিছিল চোৰৰ দলটোৱে। কথামতেই কাম, নিশা বদৰপুৰৰ দত্তপুৰত থকা অসম গ্ৰামীণ বিকাশ বেংকৰ এই শাখাটোত চোৰে চলালে অভিযান। খিৰিকীৰ গ্ৰিল ভাঙি চোৰৰ দলটোৱে প্ৰৱেশ কৰিলে বেংকটোৰ ভিতৰত। এটা এটাকৈ ভিতৰৰ সকলো তলা ভাঙি চোৰ সোমালেগৈ লকাৰৰ ৰুমত। কিন্তু বহু চেষ্টা কৰিও চুৰি কাৰ্যত ব্যৰ্থ হ'ল চোৰৰ দলটো। কাৰণ ভাঙিব নোৱাৰিলে লকাৰৰ তলা। মনৰ আশা মনতে লৈ ঘৰলৈ উভতি গ'ল চোৰৰ দলটো। আনদিনাৰ দৰে সোমবাৰে পুৱাও বেংকৰ তলা খুলি ভিতৰলৈ সোমাইছিল মেনেজাৰগৰাকী। কিন্তু ভিতৰৰ দৃশ্য দেখি হতভম্ব হ'ল তেওঁ। কাৰণ ভগা আছিল খিৰিকী, খোলা আছিল সকলো তলা, অৱশ্যে সুৰক্ষিত আছিল সকলো ধন। লগে লগে মেনেজাৰগৰাকীয়ে খবৰ দিয়ে বদৰপুৰ আৰক্ষীক। ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে চলাই আছে অভিযান। আমি নৰ্মেলি যেনেকুৱা আহোঁ সদায় তেনেকুৱা আহি পেলাই তালাটো খুলিলোঁ, তলৰ তালাটো খুলিলোঁ, ওপৰৰ তালাটো খুলিলোঁ। আহি পেলাই দেখিলোঁ মোৰ টেবুলত কাগজখিনি অকণমান ঠাণ্ডান হৈ আছে। তাৰপিছত আমাৰ PTS আছিলে হীৰা, তেওঁ দেখিলে খিৰিকীটো। খিৰিকী দেখাৰ পিছত তেওঁ ক'লে ছাৰ খিৰিকীটো ভঙা। তাৰপিছত তেতিয়া মানে আমাৰ হেৰিটো হ'ল আৰু যে চুৰ হৈছে। তাৰপিছত ভিতৰত তিনিটা তালা ভাঙিলে, বাকী একো নিব পৰা নাই। আসাম গ্ৰামীণ বিকাশ বেংক দত্তপুৰ গ্ৰাম। আমি নৰ্মেলি 9:15 সোমাওঁ আৰু আজি সেইটো টাইমতে সোমাইছিলোঁ। ঘটনাক লৈ এতিয়া সমগ্ৰ অঞ্চলতে সৃষ্টি হৈছে চাঞ্চল্য। কৰিমগঞ্জৰ পৰা সৌমিত্ৰ দাসৰ ৰিপৰ্ট, টাইম 8।